বিশিষ্ট অভিনেতা জয়ন্ত দাসৰ কাখত অসম চৰকাৰ অখুষ্ট জয়ন্ত দাসৰ চিকিৎসাৰ দায়িত্ব ললে অসম চৰকাৰে এপোলো হস্পিটেলত চিকিৎসাধীন বিশিষ্ট অভিনেতাজনৰ সকলো প্ৰকাৰে সহায় কৰাৰ প্ৰতিশ্ৰুতি সাংস্কৃতিক মন্ত্ৰী বিমল পৰাৰ প্ৰতিটো মুহূৰ্ততে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অভিনেতাগৰাকীৰ খবৰ ৰাখিছে আমি পুনৰ আপোনালোকক জনাইছো যে অখুষ্ট জয়ন্ত দাসৰ চিকিৎসাৰ সম্পূৰ্ণ দায়িত্ব লৈছে অসম চৰকাৰে এপোলো হস্পিটেলত বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে আৰু চিকিৎসাধীন অভিনেতাজনক সকলো প্ৰকাৰে সহায় কৰাৰ প্ৰতিশ্ৰুতি দিলে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই প্ৰতিটো মুহূৰ্ততে তেওঁৰ খবৰ লৈ আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে মই কথাটো গম পাইছোঁ আৰু গম পাই আমাৰ সাংস্কৃতিক বিভাগৰ বিষয়াসকলক খা খবৰ ল'বৰ কাৰণে মই ইতিমধ্যে তেখেতলোকক আহ্বান জনাইছোঁ নিশ্চয় তেখেতৰ যিখিনি যাৱতীয় চিকিৎসা সেই চিকিৎসাখিনি আমি চৰকাৰৰ তৰফৰ পৰা আমি কৰিম নাটক যদি উল্লেখযোগ্য যে ভেণ্টিলেটৰ ছাপৰ্ট ছিষ্টেমত থকা অভিনেতাগৰাকীক প্ৰয়োজন যথেষ্ট পৰিমাণৰ ৰক্তৰ জয়ন্ত দাসৰ পত্নীয়ে কৰজোৰে সমগ্ৰ ৰাজ্যবাসীৰ পৰা বিচাৰিলে সহায় শতাধিক অসমীয়া চলচ্চিত্ৰৰ ধাৰাবাহিকত অভিনয় কৰা অভিনেতাজন ৰং চেনেলৰ ভাড়াঘৰ ধাৰাবাহিকৰ জৰিয়তে ৰাইজৰ অন্তৰত তেওঁ বিশেষ স্থান দখল কৰিছিল সকলোৱে অভিনেতাজনৰ আশু আৰোগ্য কামনা কৰিছে হোপ ৰাখিছোঁ মানুহ সদায় আশাবাদী গতিকে আশা ৰাখিছোঁ আৰু ডক্টৰৰ অনুপৰত লাগি আছে খুব ভাল চিকিৎসা বাকীখিনি ভগৱানৰ ওপৰত এৰিছোঁ কিন্তু এতিয়া আটাইতকৈ প্ৰয়োজনীয় কথা হৈছে আমাক ব্লাডৰ দৰকাৰ হৈছে খুব বেছি তো গতিকে প্লাজমা ব্লাডৰ কাৰণে আমাক 40-50 ইউনিটমান ব্লাড লাগে তো সেইকাৰণে মই ৰাইজলৈ হাতযোৰ কৰি এপিল কৰিছোঁ অনুৰোধ কৰিছোঁ যোনে যোনে পাৰে আহি যাতে ব্লাড দিয়ে এপোলো ব্লাড বেংক সুন্দৰপুৰ আৰু তো গতিকে আমাক যথেষ্ট পৰিমাণৰ ব্লাড লাগে আপোনালোকে যদি সহায় কৰে আমি চিৰকৃতজ্ঞ হৈ থাকিম ইম্প্ৰুভ কৰিছে অকণমান তো বাকীখিনি ভগৱানৰ হাতত আৰু আপোনালোকে প্ৰাৰ্থনা কৰিব ৰাইজক সেইটোৱে অনুৰোধ জনাইছোঁ নাটক যদি ছটা The one and only Arijit Singh, Concert for Harmony, live from ACS Stadium, Barshapara, Guwahati, on the 16th of December 2023, 7 PM onwards. Tickets available on Book My Show. Offline tickets available at News Live Building, City Centre, Nehru Stadium, Sarusujai Stadium Entrance Gate, and Barshapara Stadium.